ব্ৰাজিল আমি স্কুলত পঢ়ি থকা টাইমত আমাৰ দেউতাহঁতৰ ফেভৰেট টিম আগতে ব্ৰাজিল মানে ফুটবল ইভেন অসমৰ গাঁৱে ভূঞে সকলোতে ব্ৰাজিল আৰু ফুটবলৰ বিষয়ে সকলোৱে জানে ব্ৰাজিলত তেওঁলোকে ইয়াক যোগা বনিত বুলি কয় এ বিউটিফুল গেম বাট ব্ৰাজিলত ফুটবল জাষ্ট এটা খেলেই নহয় ইটছ এ ৱে অফ লাইফ জাষ্ট লাইক দে এয়াৰ দে ব্ৰিড যেতিয়া ইউৰোপত $1 বিলিয়ন খৰচা কৰি ফুটবল একাডেমি বনি আছিলে তেতিয়া ব্ৰাজিলত পাহাৰৰ কাষৰ সাগৰৰ পাৰৰ গলিবিলাকত এটা বেলেগ ফেক্টৰী বনি আছিলে আৰু সেই ফেক্টৰীটো আছিলে ফাভেলা মানে যোনবিলাক ব্ৰাজিলৰ শেক এৰিয়া স্লামছ সেইবিলাকক ফাভেলা বুলি কয় আ ভেৰি ডেঞ্জাৰাছ প্লেচ টু লিভ য'ত ক্ৰাইম ৰেট বহুত হাই তাতে গেং ৱাৰ চলি থাকে স্মাগলিং ড্ৰাগ ট্ৰেফিকিং এইচবৰ ঘাটি লগতে ফাভেলা ইউৰোপিয়ান টেলেণ্ট স্কাউটাৰ বিলাকৰো ঘাটি বাট এই ব্ৰাজিলত ফুটবল কেনেকে ষ্টাৰ্ট হ'ল 1894ত যেতিয়া চাৰ্লছ মিলাৰ চাও পাউলো ঘূৰি আহিছিলে তেতিয়া তেওঁ দুটা ফুটবল আৰু এটা ৰুল বুক লৈ আহিছিলে তেওঁ ফাদাৰ অফ ফুটবল ইন ব্ৰাজিল বুলি কোৱা হয় তেওঁ আমাৰ ব্ৰাজিলিয়ান আছিলে আৰু বাপেক স্কটিছ আছিলে 10 বছৰ বয়সত তেওঁক সাউথহ্যাম্পটন পঠাই দিয়া হৈছিলে দেন আকৌ তেওঁ ৰিটাৰ্ণ আহিছিল ব্ৰাজিলত প্ৰথমতে ফুটবল এটা এৰিষ্টক্ৰেটিক স্পৰ্ট আছিলে মানে অকল হোৱাইট ইলাইট পিপল বিলাকেহে ফুটবল খেলিব পাৰিছিলে বিকজ তেতিয়ালৈকে ৰেচিজম আছিলেই এণ্ড ফ্ৰম 1930 এই যোনবিলাক ছ'চিয়েল বেৰিয়াৰ সেই বেৰিয়াৰ বিলাক ক্ৰমান্বয়ে নোহোৱা হৈ গ'ল ভাস্কো দা গামা নামৰ এটা ক্লাব বনালে এই ক্লাবত মানে হোৱাইট পিপল এণ্ড ব্লেক পিপল গোটেইখিনি মিক্সড হৈ পেলাই ফুটবল খেলিব পাৰে আৰু তেনেকেই বাচ্চাৰ পৰা বুঢ়ালৈকে সকলোৰে মাজত ফুটবল জনপ্ৰিয় হৈ গ'ল 1950ত উৰুগুৱে এগেইনষ্টত যেতিয়া ব্ৰাজিলে ৱৰ্ল্ড কাপ হাৰিলে গোটেই ব্ৰাজিলত ঠোকৰ চাপ পৰিছিলে তেওঁলোকে এটা নতুন ফুটবল আইডেণ্টিটি বিচাৰিছিলে আৰু 1958ত তেওঁলোকে সেয়া বিচাৰি পাইছিলে 17 বছৰীয়া পেলেৰ ৰূপত পেলে ব্ৰাজিলিয়ান ফুটবল ৰিডিফাইন কৰিছিলে ব্ৰাজিল এজ এ ফুটবলিং নেশ্যন তেওঁ সকলোকে ইউনাইট কৰিছিলে বাট আমি আজি যে এই ব্ৰাজিলিয়ান ৱৰ্ল্ড ক্লাছ ফুটবল প্লেয়াৰ বিলাক দেখো তাৰে মেক্সিমাম এই ফাভেলাৰ পৰা কিয় আহে এই যে স্কেলছ ৰেইনবো ফ্লেক্স এইবিলাক চব ফাভেলাৰ প্ৰডাক্ট হয় এই যে প্লেয়াৰ্ছ বিলাক ওলাই এয়া কোনো লাক নহয় এই একচুৱেলি তেওঁলোকৰ পৰিস্থিতিৰ ডিমাণ্ড তাতে না ফুটবল কোচ থাকে না ৰেফাৰী থাকে না প্ৰপাৰ ফুটবলিং গ্ৰাউণ্ড আছে তেওঁলোকক জাষ্ট এটা বল লাগে তাক তেওঁলোকে পালিডা বুলি কয় গ্ৰাউণ্ডবিলাক উখুৰা মুখুৰা পাহাৰীয়া ৰাস্তাত তেওঁলোকে ফুটবল খেলে য'ত গাড়ী বাইক এইবিলাক ৰখোৱা থাকে এই গোটেই কণ্ডিশ্যন বিলাকত সৰুৰে পৰা যেতিয়া তেওঁলোকে ফুটবল খেলে তেওঁলোকৰ বল কণ্ট্ৰল বেলেগ এটা লেভেলত পায়গে আৰু যেতিয়া তেওঁলোকে ফ্লেট গ্ৰাছ গ্ৰাউণ্ড পাই যায় এইটোতো তেওঁলোকৰ কাৰণে লাক্সাৰী এতিয়া বাৰু ফাভেলাত বহুত সৰু সৰু ফুটছাল টাইপ গ্ৰাউণ্ড বনাই দিয়া হৈছে তেওঁলোক ফাভেলাৰ সেই টাইট স্পেচ বিলাকত খেলি বহুত বেছি স্মাৰ্ট বনি যায় তেওঁলোকৰ বহুত স্কিলছ ডেভেলপ হয় টু আউটপ্লে দ্য অপনেণ্টছ তেনেকুৱা কেইজনমান লেজেণ্ডছ আছিলে কাৰিঞ্চা ৰনাল্ডো ফেনোমেনো ৰনাল্ডিনিঅ আদ্ৰিয়ানো আৰু যেতিয়া পোৱালীবিলাকে এইবোৰ লেজেণ্ডক ফাভেলাৰ পৰা ফুটবল খেলি পভাৰ্টিৰ পৰা বাহিৰ ওলোৱা দেখে তেওঁলোক নিজে বহুত ইনস্পায়াৰ হৈ যায় আৰু ফুটবলত বহুত বেছি ফ'কাছ কৰে এতিয়া আমাৰ জেনেৰেশ্যনৰ গেব্ৰিয়েল হিজুছ ভিনিচিয়াছ জুনিয়ৰ ৰিচাৰ্লিছন এণ্টনি কাজিমিৰো এলিছন এই চব আছে বাট কথাটো হ'ল ইণ্ডিয়াতো পভাৰ্টি আছে ইণ্ডিয়াতো স্লামছ আছে বাট ইণ্ডিয়াত এনেকুৱা প্ৰডাক্টিভিটি কিয় নাই মোৰ মতে ইয়াত বহুত ফেক্টৰ্ছ আছে ইয়াৰ বিষয়ে বেলেগ এদিন কথা পাতিম ইণ্ডিয়াত এষ্টাব্লিছ প্লেয়াৰ বিলাকৰে অৱস্থা বেয়া ISL নোহোৱা জেং হৈ আছে চ' that's it for today. See you in the next one. Peace out.